नमस्कार आफ्टरनून एक्सप्रेस स्टूडियोत मस्मिता गोस्वामी एटा बिनं खबर सौरभ गांगुली कोरोना आक्रांत बीसीसीआई अध्यक्ष सौरभ गांगुली देहत कोविडर संक्रमण धरा पड़े कलकाता उडलैंड हस्पताल भर्ती करा सौरभ गांगुलीक सोमवार निशा कोविड पॉजिटिव धरा पड़े सौरभ गांगुली देहत गांगुली बर्षटो द्वितीय बारे चिकित्साधीन हबलगिया शक्तिपीठ कामाख्यात पुनर कोरोनार प्रभाव कोविड विधि मानि मंदिर दर्शनार्थीक प्रवेश अनुमति मंदिर चौहदत मास्क परिधान करातो बाध्यतामूलक भैक्सिन लोवा लोकक मंदिर प्रवेश अनुमति प्रदान करा हैछे मंदिर चौहदत भीड़ करिब नोवारिब दर्शनार्थी संबाद माध्यमक एई कथा जनाय सरु दलई हिमाद्री हिमु शइकिया आगरे पराय जेतियार पराय कोविडर परिस्थिति देखा दिछे तेतियार प्राय जितु गवर्नमेंटर प्रोटोकल आछे गवर्नमेंटर एसओपी आछे तार हिसाबते गोटेखिनि आमार राइजेओ मानिछे आरो आमार जात्रीर कारणेओ जिखिनि आमार खूब माने प्रोटोकल दिया गैछे सेखिनि जात्रीओ मानिछे आमार जदि ओमिक्रोनर जितु भयाबहता हेतुर प्रति लक्ष्य राखिओ आमि अकमान आरो आगतके बेसि सजाग हैछो आरो एतु क्षेत्रत आमार पूर्वर जिगिनि आछे स्थिति आछे तातके आमि बेसि सजाग हैछो आमि सेनिटाइजार मास्क आरो हेतु बाध्यतामूलक करिछो आरो भ्याक्सिनर क्षेत्रतो आमार जितु फुल्ली भ्याक्सिनेटेड जितु हैछे दुटा भ्याक्सिन हैछे माने तेउ हे प्रवेश करिब पारिब मन्दिरर भितरत हेतु आगर प्राय आमार करा गैछे आरो एतियाउ आमार हेतु माने चलि थाकिब आरो माने जितु भ्याक्सिन लवा नाय तेउ आमार एटा भ्याक्सिनो जदि लैछे तामा प्रवेश निषेध आछे দেশৰ সৰ্বাধিক পুৰণি ৰাজনৈতিক দল কংগ্ৰেছৰ প্ৰতিষ্ঠা দিৱসৰ দিনা অথন্তৰ পতাকা উত্তোলন কৰাৰ সময়তে সৰি পৰিল কংগ্ৰেছৰ পতাকা অন্তৱৰ্তীকালীন সভানেত্ৰী ছোনিয়া গান্ধীয়ে পতাকা উত্তোলন কৰাৰ সময়তে ঘটনা সংঘটিত হয় ছোনিয়া গান্ধীৰ হাততে পৰিলহি কংগ্ৰেছৰ যঁতৰ অংকিত পতাকা দিল্লীত কংগ্ৰেছ দলৰ 137 বছৰীয়া প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীতেই এই অঘটন সংঘটিত হয় নুমলীগড়ৰ এজন বিশেষভাৱে সক্ষম কিশোৰৰ চমক ড্ৰাম ছেট পিয়ানো বজাই কণ্ঠনি গৰাইছে ইটোৰ পিছত সিটোক গীতত সামাজিক মাধ্যমত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে কিশোৰজন বৰ্তমানলৈকে কেইবাটাও গীত নিজে লিখি কণ্ঠনি গৰাইছে কিশোৰজনে জন্মৰ পৰা দুটি চকুৰে পৃথিৱীৰ পোহৰ নেদেখিলেও নিজৰ প্ৰতিভাৰে জগত জিনাৰ সপোন কিশোৰজনৰ নুমলীগড়ৰ কাষৰীয়া জেকচন গাঁৱৰ সুভাষ মুঢ়া আৰু ৰীণা মুঢ়াৰ সন্তান উজ্জ্বল মুঢ়া কিশোৰটিয়ে চকুৰে নেদেখিলেও নিজে বজাই যাব পাৰে ড্ৰাম ছেট পিয়ানো তবলা গীটাৰ যোৰহাটৰ ব্লাইণ্ড স্কুলত ষষ্ঠ শ্ৰেণীৰ অধ্যয়নত এজন উজ্জ্বলৰ এই প্ৰতিভাৰ বাবে এতিয়া সমগ্ৰ অঞ্চলৰ লোকসকলৰ বাবে হৈ পৰিছে নয়নৰ মণি ভাইটি তোমাৰ নাম কি আৰু তুমি নিজে গীত গাব পাৰা নেকি তুমি এতিয়ালৈকে কেইটামান গীত লিখিছা আৰু কিমানমান গীত গাইছা মই এতিয়ালৈকে বৰ্তমান দুটা গীত লিখি আছো আৰু এটা গীত বাৰু ওলাই থোৱা হৈছে সেইটো সুৰচুক দিয়া নাই দিব লাগিব যিহেতু এই মুহূৰ্তত তোমাক কৈছোঁ তুমি বিশেষভাৱে সক্ষম এজন যুৱক তোমাৰ এইসমূহ কাম কৰাত কিবা অসুবিধা হৈছে নেকি একো অসুবিধা হোৱা নাই বাৰু খালি মানে মই মোক মানে সকলোৰে সহযোগিতা লাগে আৰু যাতে মই এটি ভালকৈ পপুলাৰ হ'ব পাৰোঁ আৰু সকলোকে যাতে ধুনীয়া ধুনীয়া গান শুনিব পাৰোঁ এই মুহূৰ্তত যদি মই নিউজ এইটিনৰ দৰ্শকসকলৰ বাবে তোমাৰ তুমি এটা স্বৰচিত যিহেতু গীত কেইবাটাও লিখিছা এটা স্বৰচিত গীত এই মুহূৰ্তত তুমি গাই দিব পাৰিবা নেকি কেইটামান শাৰী যোৰাবাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন বাইক আৰোহী তীব্ৰবেগী ট্ৰাকে মহতিয়া নিলে বাইক আৰোহীক নিহত বাইক আৰোহীজন খেত্ৰীৰ দপতাৰ লক্ষীতেৰণ আৰক্ষীত কৰ্মৰত আছিল নিহত লক্ষীতেৰণ দুৰ্ঘটনা সংঘটিত কৰিয়ে ট্ৰাকখনে পলায়ন কৰিছে যোৰাবাট যান বাহন আৰক্ষীৰ তালাচী চকীৰ সন্মুখতে এই দুৰ্ঘটনাটি সংঘটিত হৈছে ৰাজ্যত অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান মাৰ্ঘেৰিটা মহকুমা আৰক্ষী বিষয়া পাৰ্থপ্ৰতিম দাসৰ নেতৃত্বত লেখাপানী আৰু জাগুন আৰক্ষীৰ যৌথ অভিযানত চেমাগাঁও ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলায় অভিযানত আৰক্ষীয়ে ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত এগৰাকী মহিলাৰ লগতে তৰুণ নিৰ্মালীয়া নামৰ যুৱকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় যুৱকজনৰ ঘৰৰ পৰা 13 গ্ৰাম নিষিদ্ধ ব্ৰাউন চুগাৰ জব্দ কৰিছে আৰক্ষীয়ে ইতিমধ্যে আটক কৰা মহিলা আৰু যুৱকক অধিক তথ্য লাভৰ বাবে জেৰা কৰি জেললৈ পঠোৱাৰ ব্যৱস্থা কৰা হৈছে
केरलार कोची सहर एडल दले उद्भावनी प्रजुक्ति आरो कौशलर क्षेत्र राज्यखनर विभिन्न क्षेत्र सहाय करि आहिसे ए पासादारी लोकर दलटुए नगरत पानी जुगान आरो अनामयर सुव्यवस्थार सन्दर्भ चिन्ता चर्चा करि आसे खनफा मिशन पानीर एक प्रतिवेदन There are many, many subjects or many topics which or projects which have been taken by BKRG to see how, you know, the city can be better. And one segment of it is basically into sanitization as well as clean drinking water. And there are very clear-cut agendas and clear-cut programs which has been made by bringing in all the stakeholders, whether it is the Kerala Water Authority, now KMRL, the Kochi Metro Group is also actively involved, GCDA, which is the Greater Cochin Development Authority, Cochin Corporation, all of these coming together to actually give productive solutions on how we can make a better sewage system or better drinking water system. So sanitation and water supply is something which is very dear to the organization, and how we can actually you know, come out with new ideas. Are also focusing on other projects which are important to the city, like garbage disposal as well as canal cleaning and also tree planting. There are different organizations trying to you know, make awareness to the citizens on how they can actually improve the situation. Cochin City is integrated with a lot of canals, and due to encroachments and due to people, you know, the waste disposal, these canals are some areas blocked, or due to other infrastructure developments, there is a program to clean up the canals, widen the canals and bring it back to its old glory. By doing that, I believe that the drainage system and as well as the water movement system in the city will definitely improve. এটা সুস্থ সুন্দৰ পৰিৱেশে মন সুন্দৰ কৰে, পুলকিত কৰে, আৰু তেনে পৰিৱেশৰ পৰাই ভূমিষ্ঠ হয় সুন্দৰ আৰু সমাজ হিতৈষী চিন্তা চৰ্চা। তিয়কৰ এডাল তৰুণীয়ে সমাজ সুন্দৰ কৰাৰ কেতবোৰ কাম কৰি এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ঐতিহাসিক কেন্দুগুৰি পথাৰৰ পথত কাহিলি পোৱাতে শাৰীৰিক অনুশীলনৰ বাবে ওলাই আহিছে এজাক তৰুণ। লক্ষ্য ভাৰতীয় সেনাৰ এজন দুৰ্দান্ত সৈনিক হোৱাৰ, দৈনন্দিন ব্যস্ততাৰ পৰা ক্ষণিকৰ বাবে আঁতৰি আহি প্ৰকৃতিৰ লগত কথা পাতি আপোন পাহৰা হ'ব পৰাকৈ এটা পৰিৱেশ গঢ়ি তুলিছে যুৱকৰ দলটোৱে। যিটো অনুষ্ঠান চলি থাকে ইয়াত কেন্দুগুৰি পথাৰত, পথাৰ মাত্ৰ মানে বিশেষ ধৰণে আপোনাৰ ঐতিহাসিক ৰাস্তা হয় ধৰা, ইয়াত মানে আপোনাৰ কমেও 60-70 জন ল'ৰা আগতে মানে থাকে, যেতিয়া ইণ্টাৰভিউ সময় হয় তেতিয়া আৰু ল'ৰা বাঢ়ি যায় ইয়াত। যিহেতু আমাৰ এডোখৰ যেতিয়া সুন্দৰ ঠাই, ইয়াত এডোখৰ মানে এই গছজোপাকে আমি ৰেষ্ট কৰি মানে টায়াৰ চায়াৰ লগাই ধুনীয়াকৈ অলপ সাজি কাচি মানে গছজোপা অলপ ঠিক কৰি লৈছো। বৰ্তমান এতিয়া আমাৰ ইয়াত বহুতখিনি ল'ৰাই এক্সাৰচাইজ কৰি থাকে। আমি ইয়াকে আৰু দুচকুত সপোন লৈ থকা যুৱকসকলে পুৱা প্ৰায় 3-4 বজাতে তেওঁলোক ওলাই আহে নিজৰ সপোন বাস্তৱ কৰাৰ উদ্দেশ্যে। বিশেষকৈ সেনাবাহিনীত তেওঁলোকৰ নিজকে নিয়োগ কৰা এটা মনত হাবি আছে, আৰু তাক লৈ তেওঁলোকে পুৱতি নিশাৰ পৰা তেওঁলোকে চৰ্চা আৰম্ভ কৰে, তেনেকৈ বিয়লিও কৰে। আৰু ইয়াত যেতিয়া কৰা হয় তাৰ লগতে আমি ভাবিলোঁ যে কেৱল কৰিলেই নহ'ব, যদি আমি তাৰ লগতে আমাৰ নিজৰ অঞ্চলটোৰ বিষয়ে আমি চিন্তা কৰিব লাগিব, কেনেকৈ আমি আগবঢ়াই নিব পাৰোঁ, কাৰণ এটা সুস্থ পৰিৱেশো লাগিব এটা মন থাকিবৰ বাবে। সেই অনুভৱ লক্ষ্য কৰি আমি ভাবিলোঁ যে ইয়াত যেতিয়া চিন্তা কৰিলোঁ যে ইয়াত আমি আমি যেতিয়া আমি দিনটো থাকোৱেই ইয়াত, অকণমান যদি আমি ভালকৈ বনাই লওঁ তেতিয়াহ'লে আমাৰ সুবিধা হ'ব। আৰু সেই উদ্দেশ্য লক্ষ্য ৰাখিয়ে কিন্তু আমি এনেকৈ ধৰণে চিন্তা কৰি এই এইখিনি এই সামান্য অকণমান কৰিবলৈ প্ৰয়াস কৰিছোঁ। বাতৰিৰ মাজলৈ, শিৱসাগৰৰ দিখৌমুখৰ ৰঘুবাৰীত বন ধ্বংসযজ্ঞত নামিল জলসম্পদ বিভাগৰ 2 ঠিকাদাৰ। মথাউৰি মেৰামতিৰ নামত গছ কাটি তহিলং কৰিলে ঠিকাদাৰ, যি সময়ত বিশ্বজুৰি সেউজ পৰিৱেশ সুৰক্ষাৰ বাবে বনানীকৰণৰ বাবে জাগৰণ আনিবলৈ অহৰহ চেষ্টা কৰা হৈছে। সেই সময়তে দিখৌমুখৰ ৰঘুবাৰীত এফালৰ পৰা বৃহৎ বৃহৎ গছ কাটি মইমাতালি প্ৰদৰ্শন কৰিছে উপেন বৰঠাকুৰ আৰু পুণ্যধৰ কলিতা নামৰ 2 ঠিকাদাৰে। শিৱসাগৰ বন বিভাগৰ অনুমতি নোলোৱাকৈ গছ কাটি তহিলং কৰিছে ঠিকাদাৰে, ফলত বিভিন্ন প্ৰজাতিৰ চৰাইৰ আৱাসস্থল ধ্বংস হোৱাৰ লগতে পৰিৱেশৰ প্ৰতি ভাবুকি সৃষ্টি কৰা তীব্র ক্ষোভ প্ৰকাশ কৰিছে সচেতন ৰাইজে। এনে দুষ্কাৰ্যৰ বিষয়ে অৱগত কৰি জাতীয় সংগঠনে গৌৰীসাগৰ থানাত এজাহাৰ দাখিল কৰাৰ লগতে মুখ্যমন্ত্ৰীলৈও স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে, কিন্তু ইমানৰ পিছতো নীৰৱ দৰ্শক হৈ আছে আৰক্ষী প্ৰশাসন। যি সময়ত বিশ্বজুৰি পৰিৱেশ সুৰক্ষাৰ কথা কোৱা হৈছে, বনানীকৰণৰ ওপৰত গুৰুত্ব দিয়া হৈছে, সেই সময়তে শিৱসাগৰৰ দিখৌমুখৰ ৰঘুবাৰীত বনাঞ্চল ধ্বংসৰ যজ্ঞত নামিছে
কেইগৰাকীমান ঠিকাদাৰ, জলসম্পদ বিভাগৰ উপেন বৰঠাকুৰ আৰু পুণ্য কলিতা নামৰ এই ঠিকাদাৰ কেইগৰাকীয়ে ইয়াত ৰঘুবাৰীৰ বৃহত্তৰ এলেকাত বৰ্তমান বন ধ্বংসযজ্ঞ নামিছে। প্ৰশাসন তথা বন বিভাগৰ কোনো অনুমতি নোলোৱাকৈয়ে ইয়াত বহু গছ গছনি কাটি ইতিমধ্যে তহিলং কৰিছে, যাৰ বাবে এই সমগ্ৰ অঞ্চলটোতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু ইতিমধ্যেই গৰিসাগৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও, কিন্তু এইগৰাকীগৰাকী ঠিকাদাৰৰ বিৰুদ্ধে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই, আৰু যাৰ বাবে বৰ্তমান গছ কাটি তহিলং কৰাৰ ফলত বহু ইয়াৰ পশু পক্ষী আশ্ৰয়স্থল আশ্ৰয় নোহোৱা হৈছে। যিহেতু এই অঞ্চলত বহু পশু পক্ষীৰ ইয়াত বাসস্থান আছিলে, এই অঞ্চলটো এই দৃশ্য বন্দী হৈছে, কেমেৰা পাৰ্চনে দেখুৱাইছে যে এই অঞ্চলটোত বহু গছ গছনিৰ বিভিন্ন প্ৰজাতিৰ পক্ষী ইয়াত বাসস্থল আছিলে, কিন্তু সেই পশু পক্ষীৰ আশ্ৰয়স্থল বৰ্তমান ধ্বংস কৰি দিয়া হৈছে দুগৰাকী ঠিকাদাৰৰ নেতৃত্বত। আৰু এই ক্ষেত্ৰত জলসম্পদ বিভাগৰ অভিযন্তাও জড়িত থকা বুলি অভিযোগ উত্থাপিত হৈছে। বৰ্তমান মই ইয়াৰ স্থানীয় লোক আছে, তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম। কি ক'ব, ইয়াত বহু গছ গছনি ইতিমধ্যেই ধ্বংস কৰি দিয়া হৈছে। ইতিমধ্যে আপুনি ক'লে যে পৰিৱেশ বা গ্ল'বেল ৱাৰ্মিঙক লৈ বিশ্বজুৰি এক সজাগতা দেখা পোৱা গৈছে, কিন্তু চৰকাৰী বিভাগৰ নীতি নিৰ্দেশকে শিৱসাগৰত পুনৰ নীতি নিৰ্দেশনাসমূহ নমনা এটা পৰিলক্ষিত। জলসম্পদ বিভাগে আচলতে আৰু ঠিকাদাৰ বা ইয়াৰ কাৰ্যবাহী অভিযন্তা যি আছে তেওঁলোকে ধ্বংসযজ্ঞ চলালে। বায়ু প্ৰদূষণকে সামকতাৰ কথাই নহয়, তাৰ লগতে ইয়াত বিভিন্ন পৰিভ্ৰমী চৰাই আৰু দুষ্প্ৰাপ্য চৰাই চিৰিকটিয়ে আৱাসস্থল আছিল, কিন্তু তেওঁলোকে ইতিমধ্যে এই গছ গছনিসমূহ কাটি চৰাই চিৰিকটিসমূহ আৱাসস্থল ধ্বংস কৰাৰ লগতে ইয়াৰ যিগৰাকী মাটিৰ মালিক আছিলে তেওঁ ইতিমধ্যে 14 ডিচেম্বৰ তাৰিখে এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে এই ঠিকাদাৰ বা বিষয় কৰ্মচাৰীৰ ওপৰত কোনো ধৰণৰ বিহিত ব্যৱস্থা নোলোৱা কাৰ্যক আমি অতিকৈ গৰিহণাযোগ্য বুলি ভাবোঁ। হয়, ইয়া শুনিলে যে প্ৰশাসনৰ কোনো অনুমতি নোলোৱাকৈ বন বিভাগৰ অনুমতি লৈ এইদৰে বন ধ্বংসযজ্ঞ নামিলে ঠিকাদাৰ, আৰু বৰ্তমান অনাগত দিনত কি পদক্ষেপ ল'ব, সাৰ পাবনে শিৱসাগৰ প্ৰশাসন তথা বন বিভাগ, এই প্ৰশ্ন উত্তৰ বিচাৰিছে ৰাইজে। খৰাঙৰ বাবে সোণপৰি ৰোৱা ডিব্ৰুগড় নপাম থান গাঁৱত সিউজ বিপ্লৱ। কৃষি কৰ্মৰে উৎকৃষ্ট নিদৰ্শন একাংশ উদ্যমী যুৱকৰ। চাৰিজনীয়া যুৱকৰ দলটিয়ে চৰকাৰী চাকৰিৰ জৰিয়তে সংস্থাপনৰ আশাত বন্দী নহৈ আৰম্ভ কৰিছে কৃষি বিপ্লৱৰ। ঐক্যবদ্ধভাৱে আত্মনিৰ্ভৰশীল হোৱাৰ প্ৰচেষ্টাৰে ডিব্ৰুগড়ৰ জকাই 250 বিঘা মাটিত সৰিয়হ, জাতিলাও, ৰঙালাও, বেঙেনা, বিলাহী আৰু মাটিমাহৰ খেতি কৰি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। নপাম থান গাঁৱৰ দলিন সোণোৱাল, ভাইমন সোণোৱাল, গোবিন্দ শইকীয়া, ৰোহিণী মানি কিয়াল আৰু ৰাজু ভৰালীৰ ঐক্যবদ্ধ প্ৰচেষ্টাত চনপৰা ভূমিত এতিয়া সৰিয়হ, হালধীয়া, হাঁহিয়ে নহয় লমালমে জাতিলাও, বেঙেনা, বিলাহীৰ উপৰিও প্ৰায় 70 বিঘা ভূমিত মাটিমাহৰ খেতিয়ে বিপ্লৱৰ সূচনা কৰিছে। আনন্দ ফূৰ্তিৰ মাজেৰে মাটিমাহ চপোৱাত ব্যস্ত হৈ পৰিছে সকলো। হয়, খৰাঙৰ বাবে চনপৰি ৰোৱা মাটিত এতিয়া কৃষকৰ সেউজীয়া সপোন। হয়, মই বৰ্তমান উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ নপাম থান গাঁৱৰ পথাৰত, আৰু বৰ্তমান এই পথাৰত দেখা গৈছে চাৰিজন যুৱকৰ উদ্যোগত কৃষি বিপ্লৱৰ সূচনা হৈছে। আৰু বিলাহী, মাটিমাহ, সৰিয়হ আৰু এনেধৰণে বিভিন্ন শাক পাচলিৰ খেতি আৰু ৰবি শস্যৰ খেতি কৰা পৰিলক্ষিত হৈছে, আৰু খেতি কৰি বৰ্তমান স্বাৱলম্বী। আৰু সেইকেইজন যুৱকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি কি খেতি কৰিছে আৰু কিমান বিঘা মাটি খেতি কৰিছে? মাটিমাহ, সৰিয়হ, বিলাহী, বেঙেনা, জাতিলাও আৰু ৰঙালাও, তেনেকুৱা ধৰণৰ খেতি কৰিছিলোঁ। আৰু তাৰ লগতে হাইব্ৰিড সৰিয়হ অলপ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ চাইডৰ পৰা দিছিলে, আৰু ঘেঁহু ধান অলপ দিছিলে। ঘেঁহু ধান আমি 30 বিঘা দিছোঁ আৰু 50 বিঘা হাইব্ৰিড সৰিয়হ দি থৈ দিয়া আছে। তাৰ লগতে এতিয়া আমাৰ লাও আছে 4.5 বিঘা, মাটিমাহ আছে 60 বিঘা, তেনেকৈ কৰি অন্যান্য আৰু সৰিয়হ আছে 150 বিঘামান। বিগত সময়ত ইয়াত ধান খেতি হৈছিল, কিন্তু এইবাৰ ধান খেতি কৰিব নোৱাৰিলে, আৰু এইবাৰ কিন্তু আপোনালোকে অন্য খেতি কৰিছে। অইন বছৰ আমাৰ ধান খেতি হয়, তেতিয়া সেইটো সময়ত টাইমটো আৰু নহয়গৈ। ধান খেতি হ'লে মানে সৰিয়হ খেতি কৰিব নোৱাৰে, পিছতীয়া হৈ যায়। আৰু এইবাৰ একেবাৰে খৰাং হৈছিলে, খৰাং হওঁতে আমি কি কৰিম, এতিয়া কেনেকৈ ধৰণৰ আগবাঢ়িম খেতিত, তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা কৰিয়ে আমি আগবাঢ়িলোঁ। লাষ্টত মাটিবিলাক এনেই থাকি যাব, আমি সৰিয়হ চৰিয়হ, মাটিমাহ চাটিমাহ তেনেকৈ কৰি খেতি কৰিবলগা কাৰণে আগবাঢ়িলোঁ। আগবাঢ়ি দেখিলোঁ এতিয়া বহুত ভালেই হৈছে, ভালো লাগিছে বাৰীখনত আহি, আৰু লগতে আমি 4 জন লগতে আৰু অন্যান্য মানুহো স্বাৱলম্বী হ'ব পৰা গৈছে। হয়, নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই 4 জন যুৱকৰ উদ্যোগত
এনেধৰণে এতিয়া কৃষি পথাৰত ব্যস্ত হৈ আছে কৃষকসকল অঞ্চলৰ কৃষকসকল আৰু এজন যুৱক আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকে চৰকাৰী সাহায্য বা কিবা সাহায্য পাইছে নে এই খেতি কৰাৰ ক্ষেত্ৰত চৰকাৰী সাহায্য একো পোৱা নাই আমাৰ নিজৰ ধনে হেৰি কৰিছে ইয়াত জলসিঞ্চনৰ ব্যৱস্থা কেনে কৰিছে একো নাই তেনেকৈ কেনেকুৱা হৈছে বাৰু বাম খেতি কেনেকুৱা হৈছে বাম খেতি ভালেই হৈছে আমাৰ প্ৰায় পানীৰ ব্যৱস্থাটো থকা কাৰণে আৰু হ'লহেঁতেন হয় নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে পানীৰ জলসিঞ্চনৰ ব্যৱস্থা নাই অঞ্চলটোত সেইবাবে এই বাৰিষাৰ সময়ত ইয়াত চিৰাল ফাট দিছিল আৰু বৰ্তমান দেখা গৈছে যে ৰবি শস্যৰ খেতি আৰু শাক পাচলিৰ খেতি কৰা পৰিলক্ষিত হৈছে আৰু এই খেতি কৰি স্বাৱলম্বী হৈছে আৰু কোৱাৰ প্ৰয়োজন যে যি সময়ত জব মেলাত বা নিয়োগ মেলাত বিভিন্ন যুৱক যুৱতীসকল উধাটো খাই পোৱাৰ পৰিলক্ষিত হৈছিল আৰু হাবাথুৰি খোৱা পৰিলক্ষিত হৈছিল ইয়াৰ পৰিৱৰ্তে কৃষি বিপ্লৱৰ সূচনা কৰা এই যুৱককেইজন বৰ্তমান আদৰ্শ হৈ পৰিছে অঞ্চলটোৰ বাবে অস্তিত্ব সংকটত সোণাইৰূপা বন্যপ্ৰাণী অভয়াৰণ্য জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ শোণিতপুৰৰ মিছামাৰী সোণাইৰূপা বন্যপ্ৰাণী অভয়াৰণ্যখনলৈ পুনৰ সেন চকু পৰিছে একাংশ লোকৰ অভয়াৰণ্যখনৰ ভূমি বেদখলৰ বাবে একাংশই অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে অভয়াৰণ্যৰ চৌবিছটাকৈ বন শিবিৰ এলেকাৰ কলামাটি অৰুণাচল সংযোগী পথৰ সমীপত একাংশ দুষ্কৃতিকাৰীয়ে অভয়াৰণ্যখনৰ ভূমিৰ শাক পাচলিৰ খেতি কৰি ভূমি বেদখলৰ চেষ্টা কৰিছে বন বিভাগৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ বেদখলৰ প্ৰচেষ্টা বিফল কৰিছে চৌবিছটাকৈ বন শিবিৰৰ তিনিটা স্থানতেই কৰা বেদখলকাৰীৰ খেতি ধ্বংস কৰিছে বন সুৰক্ষা বাহিনীয়ে তাৎপৰ্যপূৰ্ণ বিষয় যে 220 বৰ্গ কিলোমিটাৰৰ সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যখন সম্প্ৰতি 110 বৰ্গ কিলোমিটাৰহে আছেগৈ বাকী অংশ বেদখলকাৰীৰ কবলত আছে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ এই স্থানত আচলতে একাংশ বেদখলকাৰীয়ে এনেদৰে সেন চকু পৰিছে আৰু তেওঁলোকে মাটি দখল কৰাৰ এক অপচেষ্টাত লিপ্ত হৈছে আৰু ইয়াৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ বন বিষয়া আৰু বন সুৰক্ষা কৰ্মীসকল আৰু মোৰ কেমেৰা সহযোগে পোনে পোনে দৃশ্য দেখাব এই স্থানতেই এনেদৰে কেইবাটাও ঠাইত আচলতে একাংশ বেদখলকাৰীয়ে তেওঁলোকে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ আচলতে মাটিত এনেদৰে শাক পাচলি খেতি কৰি বেদখল কৰাৰ চেষ্টা কৰিছে মোৰ কেমেৰা সহযোগে দৃশ্য দেখাব এয়াই হৈছে সোণাইৰূপাই যি বন্যপ্ৰাণী অভয়াৰণ্যৰ দৃশ্য জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য কিন্তু শেহতীয়াকৈ আচলতে একাংশ বেদখলকাৰীৰ চকু পৰিছে এই সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যলৈ আৰু এনেদৰে আচলতে তেওঁলোকে ইয়াত মাটি দখল কৰাৰ এক চেষ্টাত লিপ্ত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে ইয়াৰ যি বন বিষয়া তেখেতে আছে আৰু ইয়াত বনকৰ্মীসকল আছে আৰু এনেদৰে তেওঁলোকে খেতি আচলতে ইয়াতে নষ্ট কৰিছে যিসকল বেদখলকাৰী আচলতে ইয়াতে এনেদৰে খেতি কৰিছিল মই কথা পাতিব চেষ্টা কৰিম সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ যি বনাঞ্চলিক বিষয়া আছে বিষয়াৰ সৈতে আচলতে কি হৈছে প্ৰকৃততে দাদা কি ক'ব ইয়াতে একাংশ ঠাইত আচলতে খেতি কৰিছে বেদখলকাৰী হয় আমাৰ টীম ৰাতিপুৱা পেট্ৰলিঙত আহিছিলে আহি তেখেতসকলে ৰাস্তাৰ যিটো উত্তৰফালে হয় উত্তৰফালে যিটো আমাৰ ছেটেলাইট কৰপ নামেৰি টাইগাৰ ৰিজাৰ্ভ হয় তাত কিছুমান সৰু সৰু জেগা জংগলটো চাফ কৰি কিনে তেখেতসকলে শাক পাচলি খেতি কৰা খবৰ পাওঁ আমি চ' সেই মৰ্মে আজি আহি আমি খেতিপথাৰ যিখিনি খেতি কৰিছে নষ্ট কৰিলোঁ আৰু ভৱিষ্যতে যাতে ইয়াত খেতি কৰিব নোৱাৰে সেইটো কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম খেতি কৰাৰ পূৰ্বে আপোনালোকে দেখা নাছিলে নেকি ঠাইত জংগলৰ ভিতৰত নাই আমি এইটো ৰিচেণ্টলি কৰিছে আগতে এনেকুৱা হোৱা নাছিলে এতিয়া যিখিনি জেগাত আপোনাৰ গছ গছনি নাই য'ত জংগল আছে ৰাস্তাৰ পৰা আপোনাৰ ধৰক 15-20 মিটাৰ ভিতৰত সেনেকুৱা জেগাবিলাক ছিলেক্ট কৰি লৈছে কেইটা স্থানত আমি তিনিটা জেগাত আমি অলৰেডি ডেষ্ট্ৰয় কৰিছোঁ এতিয়া কি ব্যৱস্থা ল'ব আপোনালোকে এইটো আমি আমাৰ ওপৰত আমি খবৰ জনাম আৰু বাকী ভৱিষ্যতে যাতে এনেকুৱা ইয়াত কৰিব নোৱাৰে সেইটো কাৰণে আমি আমাৰ পেট্ৰলিং ডিউটি বঢ়াম ইয়াতে কেইটা স্থানত এতিয়া ধ্বংস কৰিছোঁ আমি তিনিটা স্থান অলৰেডি ধ্বংস কৰিছোঁ আৰু ভিতৰত আমি চেক কৰিম এতিয়া আৰু যদি কোনোবা এনেকুৱা জেগা আমি যদি স্পট পাওঁ সেইখিনি আমি ডেষ্ট্ৰয় কৰিম পেট্ৰলিং বঢ়াই আছে আপোনালোকে হয় হয় নিশ্চয়কৈ এয়া হৈছে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ বনাঞ্চলিক বিষয়া তেখেতে ইতিমধ্যে প্ৰকাশ কৰিছে তিনিটা স্থানত তেওঁলোকে আচলতে বেদখলকাৰীয়ে যি ইয়াতে জংঘল চাফা কৰি যি খেতি কৰিছিলে সেয়া তেওঁলোকে ইতিমধ্যে ধ্বংস কৰিছে আৰু বেদখলকাৰীৰ বিৰুদ্ধে তেওঁলোকে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কিন্তু এটা কথা ক'ব লাগিব সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ যি মাটি আচলতে এনেদৰে শেহতীয়াকৈ আচলতে একাংশ বেদখলকাৰীৰ চকু পৰিছে আৰু এনেদৰে তেওঁলোকে বেদখল কৰাৰ এক চক্ৰান্তত লিপ্ত হৈছে একাংশ বেদখলকাৰীয়ে কিন্তু বন বিভাগ আচলতে কঠোৰ হৈছে পৰৱৰ্তী সময়ত আচলতে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব আৰু ইয়াৰ লগতে সময় হৈছে আফটাৰনুন এক্সপ্ৰেছৰ পৰা এতিয়া বিদায় লোৱাৰ নমস্কাৰ